নমস্কাৰ বন্ধুসকল এণ্ড ৱেলকাম বেক টু মাই চেনেল। তো আজি মোৰ বাইকত লাগিব গৈছে নতুন এক্সজষ্ট আৰু আজিয়ে পাইছে মোৰ বেণ্ড পাইপডাল। এডাল অনলাইন অৰ্ডাৰ দিছিলোঁ, পাই গ'ল হে। তো মানে ৱেইট নহৈছে, এতিয়া লগালগ মানে এক্সজষ্ট লগাবলৈ মন গৈছে। তো সেইকাৰণে এতিয়া বৰষুণো দি আছে, সেইকাৰণে দোকান যাবলৈ মন নাই দোকানত ট্ৰাই কৰিবলৈ। তো মোৰ লগৰ এজনৰ লিঅ'ভিন্সৰ এক্সজষ্ট এটা আছে, তাৰে খুলি পিনে মই ইয়াত ট্ৰাই কৰি চাওঁ কেনেকুৱা লাগে মাতটো। তো সেইটোৱে আজিলৈকে দেখাম আপোনালোকক। তো এতিয়া আমি তাৰ ৰুমতে আছোঁৱে। এই বৰষুণত লেতেৰা হৈ আছে বাইকখন, বোকা বোকা। তো এইডাল বেণ্ড পাইপডাল আৰু তাৰ বাইকখন এইখন। মোৰ লগৰজনৰ বাইকখন ইয়াত পাৰ্ক হৈ আছে, খুলিব কৈছে এতিয়া মোৰ কাৰণে ইয়াৰ এক্সজষ্ট খুলিব এতিয়া। তো এইটো এক্সজষ্ট চাই লওক, লিঅ'ভিন্স। বাৰিষা দিনত মডগাৰ্ড নাথাকিলে এশতে অৱস্থা হ'ব আৰু। তো মোৰ লগৰ বাইকৰ পৰা বেণ্ড পাইপডাল ওলাই গ'ল, চব ওলাই গ'ল। এইটো হ'ল এক্সজষ্টডাল আৰু এই মোৰ বেণ্ড পাইপডাল লগাই থৈছোঁ, এনেই টেষ্ট কৰিবলৈ এতিয়া লগাই থৈছোঁ। আৰু এতিয়া আমি যাওঁ মোৰ বাইকৰ মেইন এক্সজষ্টটো খুলিবলৈ। এখেতে বহুত কষ্ট কৰি আছে, এইটো এক্সজষ্ট খুলি লওঁ, তাৰপিছত আপোনালোকক দেখাই আছোঁ ৰ'ব। তো এতিয়া কি হ'ল, আমাৰ বাইকৰ যোনটো এক্সজষ্টৰ তলত ক্লিপটো লাগি থাকে, তো এইটো ক্লিপ, তো ইয়াৰ নটটো একদম জাম হৈ আছে, মানে খুলিবই নোৱাৰি, ইমান টাইটকৈ লাগি আছে। তো সেইটো কাৰণে দোকানত আহিব লগা হ'ল, ইয়াতে খুলি দিলে ধুনীয়াকৈ। এতিয়া দেখিছে খুলি আছে। তো সেইটোৱে বহুত কষ্ট হ'ল, আধা ঘণ্টামান লাগিলোঁ, তো নহ'ল। তো সেইবাবে আহি গ'ল আৰু দোকানত, ইমানো কষ্ট ক'ত কৰিম আৰু। নখুলিছে। তো ইয়াতে এতিয়া খোলাই পিনে লৈ যাম। আৰু এতিয়া এক্সজষ্ট খুলি গ'ল, আৰু এক্সজষ্টটো ইমানেই ৱেইট আছে ন, তো দাঙি চালোঁ কিমান গধুৰ এতিয়া ৱেইট কমি গ'ল। বন্ধুসকল এক্সজষ্টডাল খুলি আহিলোঁ, একদম কাণখন বিষাই দিয়ে ৰে। তো এইখন চাওঁ BS6 RC, এইখনত ইমান মাত নাই লোৱা। এতিয়া এইখনো শুনাম ৰ'ব, কৈছোঁ না আপোনাৰ কাণ ফাটি গ'লগৈ। বেছিকৈ নিদিওঁ, এনেও আমাৰ জেগা নহয় এইটো। এফালে ভাস্কৰ মালিকেও ইয়াক খেদাব, এইফালে মানুহখিনিও খেদাব। তো এতিয়া ব'লক এক্সজষ্টটো লগাওঁ আমি। সেইটো ক্লিপটো থাকিব ন? হা প্লিজ নাফাটিলে হয়। তো ৱেইটটো নহ'ল, তাৰ এক্সজষ্টটো লগাৰ পিছত ইমান ধুনীয়া লাগিছিলে ন মাতটো। তো সেইকাৰণে নাবিদ দাৰ ওচৰত আহি গ'লোঁ, এতিয়া নতুন এক্সজষ্ট ট্ৰাই কৰিবলৈ, মানে কিনিবলৈ আৰু ডাইৰেক্ট কিনিবলৈ, কোনটো ভাল লাগিব সেইটো ডাইৰেক্ট কিনি ল'ম। তো এতিয়া কি হ'ল, মোৰ বেণ্ড পাইপডাল অলপ বেছিয়ে দীঘল আছিলে, আৰু সেইকাৰণে এতিয়া কাটিব লগা হৈছে। আৰু কাৰেণ্ট নাই, ৰাতি বৰষুণ দিছে, তো ৱেল্ডিং কৰিবলৈও মানে ক'তো জেগা নাই, তো সেইকাৰণে নিজে কাটি আছে আৰু। তো যোৱাকালি কাৰেণ্ট নাছিলে আৰু আন্ধাৰ, তো সেইকাৰণে ভিডিঅ'টো বনোৱা কমপ্লিট নহ'ল। তো আজি পিছদিনাখন আহি গ'লোঁ ভিডিঅ'টো কমপ্লিট কৰি পেলাই। তো এইখন মোৰ বাইকখন আৰু এক্সজষ্টটো লাগি আছে, আপোনালোকে চাব পাৰে। ইমান ধুনীয়া লাগিছে ন মাতটো, আপোনালোকে শুনাম। প্ৰথম দেখাই লৈছোঁ কেনেকুৱা লাগিছে বাইকখনত। তো চাওক, এইটো হ'ল এক্সজষ্টটো, ধুনীয়াকৈ লগাই থৈছোঁ। বাইকখন পূৰা লেতেৰা হৈ আছে, মানে বৰষুণ দি আছে, তো পূৰা লেতেৰা অৱস্থা নাই মানে বাইকখনৰ। কিন্তু ভালকৈ এবাৰ ভিডিঅ'টো বনাই দেখাম আপোনালোকক, যেতিয়া বাইকখন ধুম তেতিয়া গোটেই অল মডিফিকেশ্যন কি কৰা আছে এইটো আপোনালোকক দেখাম। কিন্তু আজিলৈ এইটোৱে চাওক। আকৌ এবাৰ আপোনালোকক শুনাই দিছোঁ মোৰ এক্সজষ্টৰ চাউণ্ডটো। তো আপোনালোকে শুনিব পাৰিলে কেনেকুৱা মানে মজা বেক ফায়াৰ দিছে। এইটো এক্সজষ্টৰ এটা লাভ কি হয়, যেতিয়া লাহে লাহে গৈ থাকে তেতিয়া একো
চাউণ্ডে নাই নিচিনা লাগে মানে ষ্টক চাউণ্ড নিচিনা ষ্টক নহয় ষ্টকতকৈ অলপ বেলেগ লাগে কিন্তু চাউণ্ডটো ইমান বেছি নাহে কিন্তু যেতিয়া আপোনাৰ হাই RPMত যাব ন তেতিয়া কৈছোঁ ন যি মজা চাউণ্ডটো আহিব আপোনালোকৰ তেতিয়া মজা দিব আৰু তেতিয়া বেকফায়াৰ দিয়ে তো আজিলৈ ইমানে আৰু মই এতিয়া কলেজলৈ আহিছিলোঁ মানে তো ৰাতিপুৱা কলেজলৈ যোৱা আগে আগে মই ইয়াত ভিডিঅ' বনাবলৈ আহি গ'লোঁ তো ভাল হ'ল ৰাস্তাক দেউৰীক লগ পাই গ'লোঁ এই ভিডিঅ'কেইটা কৰি দিলে তো যোৱাকালি বতৰটো ইমান বেয়া কৰিছিলে তো আজি আকৌ আহি গ'লোঁ আপোনালোকক দেখাবলৈ মোৰ নিজৰ বাইকখন মানে বস্তুবোৰ ধুনীয়াকৈ কৈছিলোঁ ন ধুইকৈ দেখাম বুলি তো আজি ৰ'দ দিছে তো সেইকাৰণে ৰাতিপুৱাই বাইকখন ধুৱাই ল'লোঁ বাইকখন ধোৱাৰ পিছত এতিয়া চাওক কিমান চিকনা হৈ আছে কিমান ধুনীয়া লাগিছে বাইকখন ৰ'ব আৰু ধুনীয়াকৈ দেখাইছোঁ গাড়ী চাড়ী নাই আহা ধুনীয়াকৈ আপোনাক এতিয়া দেখাইছোঁ ৰ'ব তো এইখন পুৰা চিকচিকীয়া ধুনীয়া হৈ গ'ল আৰু এটা জমনি কি জানে আজি ধুৱাইছোগৈ প্ৰেছাৰটো ইমানেই দিলে মোৰ এইফালে ষ্টিকাৰ এৰি থাকিলে এইফালে 0 এটা এৰিলে আৰু এইফালে এইটো ঠিক আছে এই তলৰ মোৰ ডাইৰেক্ট 4040টোৱে ওলাই গ'ল বেয়া জমনি আকৌ ভালকৈ ষ্টিকাৰিং কৰিব লাগিব মই বাইকখনত তো এয়া কেনেকুৱা হৈছে আপোনাৰ লুকছটো চাওক একদম প্ৰিমিয়াম কোৱালিটিৰ নিচিনা লাগিছে আপোনাৰ এক্সজষ্টটো বাকী বহুত এক্সজষ্ট আছে যেনেকৈ SC এক্ট্ৰপবিক সেইবোৰ মানে SCটো নকওঁ আৰু সেইটো মানে বাদেই দিলোঁ মানে মাতটো শুনি পাই একদম খেংখেঙীয়া মাত মানে কাণত হয় মাতটো তো একদম ফাল্টু মাত তো সেইকাৰণে এইটো নলগালোৱে তো আৰু ভাবিলোঁ এক্ট্ৰপবিকটো ভাবিছিলোঁ এক্ট্ৰপবিকটো ভালেই লাগিছিলে বাৰু ইমান বেয়া লগা নাছিলে মানে মোৰ এতিয়া অকল দুটা চইচ আছিলে যে এক্ট্ৰপবিক লগাওঁ নে এইটো লগাওঁ তো দুইটাৰ ভিতৰত কনফিউজন আছিলে কিন্তু লাষ্টত গৈ এইটো ভাল লাগিলে কাৰণ মোৰ এক্ট্ৰপবিকটো চবেই লগায় এটা কমন হয় কিন্তু এইটো কমন নহয় ন তো সেইটো কাৰণে লগালোঁ এইটো কমন নহয় মানে প্ৰায় নাই এইটো দেখিছে নাই এইটো এক্সজষ্ট আগতে ক'ৰবাত নাই দেখা নলগায় এইটো কোনো চবে এক্ট্ৰপবিক বা SCয়ে বিচাৰেগৈ তো সেইকাৰণে এটা ইউনিক হ'ব বুলি এইটো লগাই দিলোঁ আৰু মাতটোও ভাল আছে আৰু আপোনাৰ এইটো যোনটো এক্সজষ্ট এটা কি ভাল এটা যদি আপুনি লাহে লাহে গৈ থাকিব এটা নৰ্মেল স্পীডত গৈ থাকিব তো আপোনাৰ একদম মানে নালাগিব যে এক্সজষ্ট লাগি থকা নিচিনা কিন্তু যেতিয়া আপোনাৰ হাই RPM যাব তেতিয়া মেইন চাউণ্ডটো গম পাব কিমান মানে হেভি চাউণ্ড কিন্তু তথাপিও ইমানটো এফেক্ট নকৰে তো ভাল আৰু একদম মানে বহুত যদি লাহে লাহে গৈ থাকোঁ তো সেইটো কাৰণে ভাল আৰামছে যাব পাৰি একো বেলেগক ডিষ্টাৰ্ব নাহে মানে ডিষ্টাৰ্বেঞ্চ কোনো নাপায় আৰু লাহেকৈ গৈ থাকোঁ কোনো ডিষ্টাৰ্বেঞ্চ নাপায় কিন্তু যেতিয়া হাই RPMত যাব তেতিয়া ডিষ্টাৰ্বেঞ্চ বহুত পাব কাৰণ মানে বহুত লাউড আছে আৱাজটো আৰু আপোনাৰ ইয়াৰ এক্সজষ্টটো এটাই ভাল বেক ফায়াৰ কৰে বৰ মজাকৈ বেক ফায়াৰ কৰে কৈছোঁ ন টট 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 মজা চাউণ্ড আহে এইটো কিন্তু জানিব লাগিব আৰু কিন্তু মানে মই ভাবা নাছিলোঁ যে ইয়াত বেক ফায়াৰ আহিব বুলি কিন্তু যেতিয়া চলাই গৈ আছোঁ ঘপকৈ বেক ফায়াৰ মাৰিছে মানে মনটো বহুত ভাল লাগিছিলে ইমানে মজা বেক ফায়াৰ মাৰি এইটো তো এইয়ে আকৌ এবাৰ লাষ্টলৈ আপোনালোকক এবাৰ বাইকখন দেখাইছোঁ তো চাই লওক মানে এতিয়া পূৰা ধুই থৈছোঁ ন ধুনীয়াকৈ তো চাওক মজা আছে আৰু ধুনীয়াকৈ আপোনালোকক দেখাই দিছোঁ লাষ্ট টাইমলৈ ইয়া মডিফাই মজা আছে কৰি দিলোঁ বাপৰে এইখনৰ মাতো আৰু হেভি দেখোন এইখনৰ মাতো আৰু হেভি দেখোন মোৰখনতকৈ হেভি মাত তো আজিলৈ ইমানেই আৰু এইটোৱে দেখাওঁ বোলো আপোনালোকক নতুন এক্সজষ্ট লগোৱা এইটো আপোনালোকক দেখালোঁ আৰু ডিটেইলকৈ ভিডিঅ' এটা বনাম মোৰ বাইকত কি মডিফিকেশ্যন কৰা আছে ভালকৈ তো সেইটো চাবলৈ ছাবস্ক্ৰাইব কৰি দিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব কেনেকুৱা লাগিছে তো লগ পাই আছোঁ আপোনালোকৰ নতুন ভিডিঅ'